तुम्हारा नाम किस ने रखा? किसी किसी প্ৰয়াত বলিউডৰ অভিনেতা সুশান্ত সিং ৰাজপুতৰ শেষৰখন ছবি দিল বিচাৰাই শুকুৰবাৰে ডিজনি প্লাছ হটষ্টাৰত মুক্তি লাভ কৰিছে। সুশান্তৰ গাৰ্লফ্ৰেণ্ড ৰিয়া চক্ৰৱৰ্তীয়ে ছবিখনৰ এখন ফটো ইনষ্টাগ্ৰামত শ্বেয়াৰ কৰি লিখে এটা আৱেগিক পোষ্ট। ৰিয়াই লিখে যে এই ছবিখনে মোক তোমাক আকৌ এবাৰ চাবৰ কাৰণে শক্তি দিব। মই জানো যে তুমি মোৰ লগতে আছা, মই তোমাৰ ভালপোৱা উদযাপন কৰিম। ৰিয়াই সুশান্তক লৈ লিখা পোষ্ট এয়াই প্ৰথম নহয়। ইয়াৰ আগতে ৰিয়াই সুশান্তৰ মৃত্যুৰ এমাহৰ পিছত অভিনেতাজনক হেৰুওৱাৰ দুখত ইনষ্টাগ্ৰামত এটা আৱেগিক পোষ্ট শ্বেয়াৰ কৰিছিল। ইফালে সদ্যহতে মুক্তি লাভ কৰা সুশান্তৰ দিল বিচাৰা ছবিখনে অনুৰাগীসকলক পুনৰ অভিনেতাজনক চাবলৈ সুবিধা প্ৰদান কৰিছে। সুশান্তৰ লাখ লাখ অনুৰাগীয়ে পুনৰ এবাৰ অভিনেতাজনৰ জীৱন্ত অভিনয় পৰ্দাত উপভোগ কৰিছে। আনহাতে সুশান্তৰ আত্মহত্যা কৰাৰ পিছত বান্দ্ৰা আৰক্ষীয়ে ৰিয়াক প্ৰায় 11 ঘণ্টা ধৰি সোধপোছ কৰিছিল। পুলিচে ৰিয়াক সুশান্তৰ লগত মতবিৰোধ, ফোন কল, মেছেজৰ লগতে অভিনেতাজনৰ ডিপ্ৰেশ্যন সন্দৰ্ভত মত বিনিময় কৰিছিল। কাৰণ ৰিয়া আৰু ৰিয়াৰ ভাতৃ সবীশ চক্ৰৱৰ্তী সুশান্তৰ এটা কোম্পানীৰ সঞ্চালক আৰু অতিৰিক্ত সঞ্চালকৰ দায়িত্বত আছিল। সম্প্ৰতি মুম্বাইৰ বান্দ্ৰা আৰক্ষীয়ে সুশান্তৰ আত্মহত্যা প্ৰসংগত তদন্ত অব্যাহত ৰাখিছে। সদ্যহতে অভিনেতাজনৰ আত্মহত্যা প্ৰসংগত কোনো ধৰণৰ চাঞ্চল্যকৰ তথ্য হাতত পৰা নাই যদিও সকলোৱে আশা কৰিছে অনতিপলমে ন্যায় পাব সুশান্তে। বিশেষ প্ৰতিবেদন, ডিজিটেল ডেস্ক, ৰিচ টাইম।